পোষ্ট বহাগ। বৰ সহজতে অভ্যস্ত হলোঁ সেউজীয়াৰ সতে, সৰাপাতে সাধু কোৱা সোঁৱৰণি, সমুলি পুৰণি। খিৰিকীৰ ফ্ৰেমত দুজোপা লঙঠা ইউকেলিপ্টাছ, বসন্ত এতিয়াও দূৰৰ সুৰ এটাৰ আবাসনী। বনজুৰ অৰণ্য এখনত পাখি কটালি, কটনা ৰাতি ব্যয় কৰিলোঁ বন্য চৰাই এটাৰ দৰে। সেই কথাও লাহে লাহে হৈছে পুৰণি। দত্ত বৰুৱাৰ কেলেণ্ডাৰত ইতিমধ্যে বিদায় লৈছে বহাগে। সকলো কৃষ্ণচূড়াই হৰিসাং হ'ব, উদং হ'ব চৌপাশ। ফৰেষ্ট স্কুলৰ সন্মুখত ইমানকৈ ফুলিছে এজাৰ। বেজাৰৰ উপত্যকাত এখন পুৰণি নাৱে আধা পানীত ডুব গৈ বুকুত আঁকি লৈছে আকাশ। দলঘাঁহৰ জোপোহাবোৰত পকনীয়াবোৰ হেৰাই, কেতেকীৰ মাতে কঁপনি তোলে ৰাতিৰ গভীৰতাত, সোণালী মাছে জঁপিয়াই জয়াল নীৰৱতাত। একাকীত্বৰ সংজ্ঞাক সজ্ঞানে গ্ৰহণ কৰিছোঁ। এতিয়া আৰু নাই নিসংগ হোৱাৰ ভয়, হেৰুৱাবলৈ নাই হাতৰ মুঠিত কাৰো হাত। আৰু হঠাৎ আজি গধূলি মোক আচৰিত কৰি বহাগে এৰি যোৱা বাটটোতে বৰষুণেৰে মুখামুখি। বসন্তৰ বিদায় সম্ভাষণত মেঘৰ চকু পানী। এতিয়া ছাতি এটা মোৰ দৈনন্দিন সংগী, যদিও আধা তিতা কামিজ, এয়াই স্বপ্নভংগৰ দুখমোকালি।